23 সেপ্টেম্বৰত এক ৰাষ্ট্ৰ এক নিৰ্বাচন কমিটিৰ প্ৰথমখন বৈঠক অনুষ্ঠিত হ'ব। প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব এই বৈঠকখন। আজনীয়া কমিটিৰ অধ্যক্ষৰ দায়িত্বত আছে ৰামনাথ কোবিন্দ। লোকসভা বিধানসভা পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভত হ'ব আলোচনা। সংবিধানৰ গণ্ডিত থাকি নিৰ্বাচন সন্দৰ্ভত আলোচনা কৰিব কমিটিখনে। কমিটিয়ে এক ৰাষ্ট্ৰ এক নিৰ্বাচনৰ বিভিন্ন পৰামৰ্শ সন্দৰ্ভত বিশ্লেষণ কৰিব এই বৈঠকত।